পৃথিৱীৰ সকলোতকৈ শক্তিশালী বস্তু হল লোহা যিয়ে সকলোকে কাটিব পাৰে লোহাতকৈ শক্তিশালী বস্তু হল জুই যি লোহাকো বলাই দিব পাৰে জুইতকৈ শক্তিশালী হল পানী যিয়ে জুইক নুমুৱাই দিব পাৰে পানীতকৈ শক্তিশালী হল মানুহ যিয়ে পানীকো পান কৰি দিব পাৰে মানুহতকৈ শক্তিশালী হল মৃত্যু যিয়ে মানুহক ধ্বংস কৰি দিব পাৰে আৰু মৃত্যুতকৈ ডাঙৰ হল আশীৰ্বাদ যিয়ে মানুহক মৃত্যুৰ মুখৰ পৰা ঘূৰাই আনিব পাৰে লাহেকৈ কওক শান্তি পাব অহংকাৰ যিমান সোনকালে অতীতক পাহৰিব পাৰে সিমান সোনকালে সুখী হব পাৰে শৰীৰ আৰু সম্পত্তিক লৈ কেতিয়াও অহংকাৰ নকৰিব কাৰণ অসুস্থতা আৰু দৰিদ্ৰতা কেতিয়াও কাকোকৈ নাহে মন বেয়া হব পাৰে সময় বেয়া যাব পাৰে লোকে বেয়াকৈ কব পাৰে আপুনি ধৈৰ্য ধৰক অপেক্ষা কৰক আৰু পৰিশ্ৰম কৰক চাব আপুনি সফল হবই পাঁচটা অভ্যাস আজিয়ে ত্যাগ কৰক প্ৰথমটো হৈছে জোখতকৈ বেছি আনৰ দয়া কামনা কৰা দ্বিতীয়তে পৰিৱৰ্তনক ভয় কৰা তৃতীয়তে অতীতক লৈ ভাবি থকা চতুৰ্থতে নিজকে সৰু বুলি ভবা আৰু পঞ্চমতে অতিৰিক্ত চিন্তা কৰা সম্পৰ্ক এটা চৰাইৰ দৰে যদি তাক আপুনি জুৰেৰে ধৰি ৰাখে তেন্তে সি মৰি যাব যদিহে তাক লাহেকৈ ধৰি ৰাখে তেনেহলে সি উৰি যাব কিন্তু যদি তাক বহুত যত্নৰে লগত ৰাখে তেন্তে সি গোটেই জীৱন আপোনাৰ লগত থাকিব বেইমানৰ লগত যিমানেই ভাল ব্যৱহাৰ নকৰক কিয় তেওঁলোকে শেষত ধোকা দিবই আৰু যদি আপুনি তেওঁলোকৰ কথা ভাবি নিজৰ মন বেয়া কৰে তেনেহলে আপুনি এই পৃথিৱীৰ সকলোতকৈ মূৰ্খ মনটোক সদায় পৰিষ্কাৰকৈ ৰাখক কাৰণ শেষৰ হিচাপটো অৰ্থৰ নহয় কৰ্মৰহে হয় সকলো সময়তে মনত ৰাখক যত সন্মান নাই তালৈ যোৱাটো উচিত নহয় যিজন মানুহক সকলোতকৈ বেছি নিজৰ বুলি ভবা হয় সেই মানুহজনী সকলোতকৈ বেছি কষ্ট দিয়ে এই চাৰিটা বস্তু কেতিয়াও জীৱনত ঘূৰি নাহে ধনুৰ পৰা গুচি যোৱা তাৰ কৈ দিয়া মুখৰ কথা হেৰাই যোৱা সময় ভাঙি যোৱা বিশ্বাস

তিনিজন মানুহৰ ঘৰত কেতিয়াও নাযাব প্ৰথমতে যিজনে ডাঙৰ অপৰাধ কৰে দ্বিতীয়তে যিজনে আপোনাক অপমান কৰি কথা কয় তৃতীয়তে যিজনে মানুহক সন্মান নকৰে নিজকে উচ্চ বুলি ভাবে জীৱনত চতুৰ আৰু স্মাৰ্ট হ'ব বুলি এই কামবোৰ অৱশ্যেই কৰিব প্ৰথমতে ৰহস্যময় হোৱাৰ চেষ্টা কৰক দ্বিতীয়তে যিকোনো পৰিস্থিতিক ভালদৰে পৰ্যবেক্ষণ কৰক তৃতীয়তে নিজকে কণ্ট্ৰল কৰিবলৈ শিকক যিকোনো পৰিস্থিতিতে কেতিয়া মনে মনে থাকিব লাগে আৰু কেতিয়া কব লাগে এটলিষ্ট সেইটো আয়ত্ব কৰিবলৈ শিকিব ভয় নকৰিব সাহসী হবলৈ শিকক জীৱনত সুখ শান্তি পাবলৈ হলে এই তিনিটা কাম কেতিয়াও নকৰিব প্ৰথম কথা বেছি আশা নকৰিব দ্বিতীয়তে জীৱনত যি আছে তাক লৈ সন্তুষ্ট থাকক আৰু তৃতীয়তে নাৰীৰ ফান্দত নপৰিব এই পৃথিৱীত সকলোতকৈ ডাঙৰ অপৰাধী আৰু স্বাৰ্থপৰ হল নিজৰ মনটো যি নিজৰ হৈও আনৰ কাৰণেও কষ্ট পায় হঠাৎ ডাঙৰ লোক হলেও হঠাৎ ভদ্ৰ লোক হোৱা নাযায় কাৰণ ভদ্ৰতা হ'ল পৰিয়ালৰ শিক্ষা মন দি তেওঁৰ পৰা পাব এদিন বিশ্বাসঘাতকতাৰ উপহাৰ আজিকালিৰ সম্পৰ্কবোৰ অদ্ভুত কথা পতা হয় ফোনত দেখা হয় ভিডিঅ' কলত খং অভিমান প্ৰকাশ হয় ষ্টেটাছত আৰু সম্পৰ্ক শেষ হয় ব্লগত আবেগৰ পথত নচলি বিবেকৰ পথত চলক দেখিব আপোনাৰ জীৱনটো সুন্দৰকৈ গঢ়িব পাৰিছে কাৰণ এই পৃথিৱীৰ শ্ৰেষ্ঠ আদালত হল মানুহৰ বিবেক সমস্ত গুণ কম হৈ যায় কাৰোবাক আপোন কৰিবৰ কাৰণে আৰু এটা দুখেই যথেষ্ট কাৰোবাক হেৰুওৱাৰ কাৰণে